Wow, Jiye kole kapur anise frock. Pang. Ha tule ki aniso? Ejoni bogi tra joni khobore nai noy ketia ke pitha khundi bole jabo tai. Pas phalor pra si oi saunsun. Hune ne hune akotai. O bogi tra. O bogi tra. Oi pis phale sa pis phale. Hunisane? Pang. Oh, pitha khundi bole jam boli koisile je ketia jabi. Oi kalori hunisane? Pitha khundi bole ketia jabi bolu. Huh? I'm going to go. Go to the bazaar. কপা বিহু বজাৰ কইবি বাপৰছনি তে লাগে খবৰ খাতিয়ে নাই মুক পয়সা দমান দিউছন বুলে মই কো কৰিব নয়ে বা ঘৰ নাৰিকল আছে নহয় লস্কা কেতমান বনাম এতিয়া হে খুৰিয়ক সেই আছো দে হে তিল দিয়া নাৰিকল দিয়া দিঘল পিঠা কেতমান বনা গম পালি দেতা কবি হেবু কথা হেবু হলে মই নেজান দে মুক মুঠাতে বিহু কাপু লাগিব বুলি কছন হয় লাগিব আইয়ৈ ঐ আগফালৰ দৰজাখন গৰকি গৰকি মাৰি থৈছ এই ভিতৰাইদি বোলো ওলাই আহোঁ নাই পিছফাল দি ওলাই আহিবলগীয়া হৈছে মই এই বটল দেখিছ নাই বটলটো গাহৰি মাংস অকণ আনি বোলো সেই বটল এটা যোগাৰ কৰি পেলাই নি খুলুপ মাৰি দিওঁ খাবলৈ নাপায় পেণ্ট চেণ্ট ঢিলা গৈছে ধৰি ধৰি ঘূৰি ফুৰিবলগীয়া হৈছে মই ঐ ছোৱালী দে দে চাইকেল দে চাইকেল দে মই মাংস অকণ আনোগে ইয়াত থাকিলে নহ'ব মোক মানুহটো যে কথা বুঢ়াও মাংস আনিবলৈ আকৌ মদ খাবলৈ পইচাগাল পায় ঘৈণীয়েকজনীক বোলে পইচা দুটকামান দিওঁচোন বোলে বিহু বজাৰ কৰিবলৈ ছোৱালীজনীকে কাপোৰ কানি কিবা এটা কিনি দিব বুলি সেইবোৰ আকৌ খবৰেই নাই তোমাৰ খবৰ আছে নহয় তুমিয়ে দিবা আকৌ দেউতাই নেলাগে দিব মোকহে পাৰ সেনেকৈ ক'ব বাপেৰক পাৰ জানো কাকনো দিওঁ এতিয়া পইচাটো গেছটো নাইকিয়া হৈ থাকিলে বিহু বতৰৰ কথা মানুহটোও নাই এতিয়া কি যে হ'ব ঐ মন হীৰা দৈ চাইকেল নহয় তিলিঙা ও এইটো কমল আহিছে কমলকে ৰখাও ঐ কমল এই ৰচন ৰ ৰচন ৰ আইও এইটো গান গাই কবই নাই ৰচন ৰ ৰচন ৰ বুলু ৰ ৰ ওই নেকে কোবালে উলাই আহোঁতে কিন্তু মাইকী মানুহ আগা বেথা কইলে যাত্ৰা ভংগ হয় আকো দেই কৈ দিলো তোক অ এই মাইকী মানুহ যদি ইমান বেয়া বস্তু বিয়াছিয়া পাতিব নালাগিছিলে আকো হওঁতে দেখোন বিয়াছিয়া পাতি একদম ছোৱালী টোৱালী জন্ম দিওঁ আজৰি ইফালে হব হব কেলে ৰখাইছিলি সেইটো ক ইনে এনে তোৰ লগত সময় নষ্ট কৰি থাকিলে এতিয়া মই গাহৰি মাংস অকণো নাপামগে ঐ কমল কমল সেই কেলেনো খংখন কৈছ এইটো ধেমালিহে কৈছোঁ আৰু এই কথা এটা কাৰণে ৰখালোঁ অ' এই হেৰি হ'ল আকৌ আমাৰ তেওঁ ঘৰত নাই নহয় এই আলহী আছে এতিয়া বাৰু চাহখন জুইতে পাতিছোঁ গেছটো ঘপককৈ নাইকিয়া হৈ থাকিলে নহয় পানীকণ বহাওঁতে চাহ সিজিবলৈ নাপালে গম পাওঁনে হ'ব হ'ব তোৰ পাতনি মেলাটো বন্ধ কৰচোন মেইন কথাটো ক কি কথা সেইটো ক চিধা চিধি এই মোক আজিয়ে যেন তেনে গেছটো আনি দিগে হোঁ যা এইটোক পইচাটো দি পঠিয়াইছোঁ তই খালি কিবা কিবি খাই আকৌ পাহৰি নাথাকিবি আৰু গেছটো দিবি তোক ক'লোৱে নহয় আলহী আছে বুলি দেই হ'ব হ'ব আনি দিম বাৰু একে ৰৈ ৰৈ সেই তোৰ আলহী কেলকেলনি শুনি পেলাইনি মই ৰখিব নাই নহয় আই অ' বোপাইটোৱে নহয় সেই আলহীৰ যিটো যি গাল আহিলে এগৰাল লৈ আহিছে সৰু ল'ৰা ছোৱালী মোৰ মূৰটো বিষাই গৈছেগৈ হ'লেও যাবই লাগিব নিজৰ ঘৰ যে তোমাক কৈছিল নহয় বোলো কৰ্মশালাত নামটো লগাই দিওঁ বোলো ভালকে বিহু নাচটো শিকি ল'বি এনেই ঘৰত আৰু নাচি থাকিলে নহ'ব নহয় অকমান পদ্ধতিগতভাৱে নাচিব লাগিব আকৌ কৰ্মশালা চৰ্মশালা মই কৈ থাকিব নোৱাৰো দেই এই তাত আকৌ সেই নাচিলে আকৌ ভুল হ'ব গালি খাম মই সেইকাৰণে ঘৰতে নাচি ভাল পাওঁ বৰ ভাল হৈছে বৰ ভাল হৈছে ভাল কথা এটা ক'লে হেৰি কৰিব নোৱাৰি এতিয়া নাচি দিম নাই এই বতাহখন ঘঁহি ঘঁহি দিবি কি ৰং লাগি গোটেইখন চেকা লাগি অৱস্থা নাই আহ কাম কৰি দিয়া পিছত নাচি দিবি ৰাস্তাটো দেখা নাই অ' মই ভালকৈ দিনৰ এন্ধাৰ ৰং চঙীয়া ৰাতিৰ পোহৰে ভাল দেখা পোৱা নাই মোৰ আগলৈ ঐ
খা আহিলেগে নহয় এতিয়া মদটোপা এই মানুহটোৱে ক'ৰবাত পইচা পালে মই গম পাইছোঁ নহয় কাম কৰি থোৱা পইচাকেইটা আছে গোটেইকেইটা আনি বিহু আগতে শেষ কৰিবহি ৰচুন ৰ বলছি ভিতৰ যাবা হলেও বল বল বাপেক নকবি খালি দেই গেছটো আনিবলৈ দিলো হয় এইটো মদাহি নহয় আকৌ ইমান দেৰিলৈকে আহি পোৱাহি নাই এই পাছবেলাই হ'ল এতিয়া সন্ধিয়াই হ'ব যাওঁ ঘৈণীয়েকজনীৰ ওচৰতে গৈ পিনি সুধি আহোঁগে আহিলে নে ঘৰলে নাইয়ে অহা নে কিয়ে নে ঐ কমল কমল ও কমল কমল ও কমল নাই কমলো নাই এই ঘৈণীয়েকজনীও নাই ক'ত গ'ল বাৰু এইকেইটা দিন দুপৰে দৰ্জা চৰ্জা মেলি কমল ও কমল ইমান দেৰি কোনো এটা ওলাই অহা নাই ও খাই বম মানে তুমি পইচা কেইটকা চাগে খাই চেছ কৰিলে চাগে গেছ আনিবলৈ দিয়া ঐ ওলাই আহ ভিতৰত বৰবাই থাকিব নালাগে ঐ মদাহী কমল ওলাই আহ বাহিৰলৈ ইমান শ্যামহ কেলে কৈছো তই চিঞৰ বাখৰ নহয় চিঞৰ বাখৰ নহয় গেছ ক'ত হা গেছ ক'ত গেছটোক দি থৈ আহিবলৈ কৈছিলো না আমাৰ দিনে দুপৰে আলহী আহিছে বোলো গেছ দে গেছ কি হ'ল তোক গেছ লাগে আহ হাতখন পাঠিয়া চৰম নাইকিয়া ভোৰ এই চৰম নাইকিয়া ভোৰ কেলে পইচা দিছিল জানো গেছ দে নহ'লে মোৰ পইচাটো দে গেছ আনিবলৈ দিয়া এই গেছ নাপালো মই পইচা লৈ যাওঁ তহঁত পইচা পইচাটো নাপালে বৰ ডাঙৰ কথা হ'ব দেই এহেজাৰ টকা এই বিহু বতৰত যদি মই গেছটো নাপাওঁ ক'ৰপৰা মিলাম বাৰু ইমান দাম হ'ল গেছৰো কেলে দিছিলো মই এইটো কৈ পইচাটো ক'ৰবাত পৰি গ'ল চাগে ঐ নাই পোৱা বিচাৰি মই এতিয়া বাপেৰে শুই থাকোঁতে পটাপট বাকচত লুকুৱাই থওঁগে গমেই নাপাব তেতিয়া ৰ'বাচোন এজনী ক'ব নোৱাৰা হ'ল আৰু ৰ ময়ো কাপোৰযোৰ চাই লওঁ কিমান দিনলৈ আকৌ উলিয়াব নোৱাৰিম ঠিকনাই নাই নহয় বাপেৰে নেদেখাকে ঐ এযোৰ কিমান ইচ্ছা আছিলে নতুন কাপোৰ এযোৰ পিন্ধিলেও তই আকৌ উৎপাত নকৰিবি বিহু দিনা মনে মনে উলিয়াই দিম পিন্ধিবি দে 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 কি পইচা হেৰালে বুলি কৈছ সেইবোৰ মই নাজানো মোক পইচা লাগিবই এই বিহু বতৰ বুলি মই তোক এটকা দুটকাকৈ হাতত সাঁচতীয়া পইচা কেইটকা দি পঠিয়াইছো নিজে বিহু বজাৰ বুলি কাপোৰ এটা লোৱা নাই তই কেলে পইচাটো হেৰুৱালি বুলি ক'বলৈ আহিছ মই সেইবোৰ নাজানো মদ খালি যদি মোক পইচা দেহি মোক পইচা দিবই লাগিব নহ'লে মই নাযাওঁ আজি নিজৰ মানুহটো এতিয়া সেই ব্যস্ত আছে কাৰণ তাক পইচাটো দি পঠিয়ালো তহঁতি ক'ত গৈছিলি মাক জীয়েক দুইজনী ক'ত গৈছিলি তহঁতি মোৰ পইচাই মানে বজাৰ কৰিবলৈ পঠিয়ালে ঘৈণীয়েককে জীয়েককে চাওঁগেচোন কি আনিলে মোৰ পইচাই
এতিয়া মোৰ পইচা ধৰি বজাৰে কৰিলিগে নে গিৰিয়েৰে মদে খালে নাজানো যদি মোৰ পইচাৰে কাপোৰ আনিলিগে মোক পইচা দে তহঁতি কাপোৰ পিন্ধ কি পিন্ধ মই নাজানো অ বৌমা আপোনাৰ পইচা আমি ফ্ৰক বনা নাই আমাৰ দেউতাৰ পইচা আনিছো এ ৰ ৰ বৰ্ড পাত নহয় এটা নতুন কাপোৰ লাগে নতুন কাপোৰ লাগে ভিতৰলৈ বল ভিতৰত পাতিমগে কি আছে ভিতৰলৈ মাইছে নাযাওঁ মই ভিতৰলৈ বান্দাতে বহিম মোক পইচাটো দিলে মই লৈ যাম আৰু এই মই ভিতৰত বহিবলৈ নাই ভিতৰত গ'লে তামোল দিব চাহ দিব খুচুৰাবলৈ মোৰ কিবা মহাদেৱ মহাদেৱ ফিল এটা আহি গৈছে এইটোলে মই আজি চেজ দি দিম এক কমিলে বোলো সি লগ লগাই দিব বাঢ়িলে বোলো সি মোক ঘূৰাই দি দিব এতিয়া সি মোক পইচা এনেকৈ মদে খালে নে কিয়ে কৰিলে নাজানো হেৰালে বুলি কৈছে মোক মাইকী তই কত বনাই বনাই ঘূৰি আহিলিগে পইচা উলিয়াই দে আপোনাৰ পইচা আমি নাই লোৱা নহয় কিমান হেৰালে বাৰু তই মাৰ লেখীয়া চুৰণি হলি ঘপককে কথা হলাই দিব পাৰ দাড়ি তলত হাঁহিটো মাৰি তাই অ দাড়ি নাই তোৰ তই এনেকেই হাঁহি এটা মাৰি তই মিছা কথা কৈ দিব পাৰ কি নহয় আপুনি ছোৱালীজনী চুৰণি চুৰণি বুলি কথা হৈছে ইমান হৈছেজনী সেইবোৰ জানে নেকি বাৰু পইচা ভালকে থব লাগে আকৌ তই যদি পইচা নিয়াই নাই তই কাপোৰ কিনিবলৈ ক'ত পালি তোক মই দিমেই এতিয়া আৰু এইক মই দিওঁৱেই নি কমলনী ৰচোন ৰ তোক মৰা নাই নহয় ইমান চিঞৰ বাখৰ নকৰিবিচোন ৰ ৰ এও মনেশ্বৰী তয়ো ৰ কথাটো শুনি লচোন ৰ কি কথা শুনিবলৈ আছে কি কথা শুনিবলৈ আছে মাথাটো গৰম হৈ গৈছেগে গম পাৱ নাই দিওঁৱে নেকি কমলকে তই অকণমান ধৈৰ্য ধৰচোন সেও সি এনেই মদাহী মতা দেখিছ নাই তাই কিনে মাৰিয়ে থাকে তই অকণমান কথাটো বুজি পাচোন ইনেও দিব লাহে ধীৰে কথাটো ভালকৈ শুনি লচোন কি হ'ল মাৰে জানো সি কমলে দেখোন খাই এইটো লেতু সেতু হৈ ৰৈ আছে নামাওঁতে ইমান চিঞৰ বাখৰ আমি চাগে সেইবোৰকে শুনি শুনি আগ বেয়া ভাবোঁ এই মনেশ্বৰণী তই কিন্তু আজিহে ৰাইট কথাটো কলি আকৌ দেই মই কৈ এই পইচা এহেজাৰ দি পঠিয়াইছিলোঁ আমাৰ চিলিণ্ডাৰটো নাইকিয়া হ'ল বোলো লৈ আনিবি তাৰপৰা কমলে লৈ পিনি গ'ল তাৰপৰা সি আকৌ গেছ নাপালে আহি পিনি মদ খাই আহি পিনি সি শুই আছিলে মোৰ পইচা জেপতে লৈ তাৰপৰা মাক জীয়েক দুইজনীয়ে ফাক মাৰি পইচাটো নি সেই চাইকেল লৈ বজাৰ কৰি আহি সেই ভিতৰত বিহু কাপোৰ আনি থৈ দিছেহি এতিয়া ৱাই কথা বিষম তেতিয়াহ'লে মায়ে মোৰ কাৰণেহে সেই পইচা নিছিলে দেউতাৰ পৰা মোৰ জানো ফ্ৰক এটা পিন্ধিবলৈ মন নাযায় বিহু বতৰত আপোনালোকৰ আকৌ পইচা আছে সেই ল'ৰা ছোৱালীক আনি দিছেহি আকৌ নতুন নতুন চোলা মোৰ মন যায় নহয় মোৰো মন যায় নহয় ছোৱালীজনী কাপোৰ এডোখৰ দিবলৈ বিহু বুলি তাই তেনেকুৱা নহয় সেই পইচাটো এনেও দিবই এতিয়া সেই সুস্থ অৱস্থাত আহিবি যায় ই আকৌ পানী চানি খাই আছে আকৌ ৰাতিলৈ মাৰপিট কৰিব সেই শুনি জানো ভাল লাগিব এতিয়া যাগে যায় এনেও দিব তাই পইচাটো বল বল